আজিৰ এই ভিডিঅ'টোত আমি শিকিম যে এটা কনজাম্পচন ফাংচনৰ পৰা MPC আৰু MPS কেনেদৰে বিচাৰি উলিয়াব পাৰি। তাৰ বাবে এই গিভেন কনজাম্পচন ফাংচনটো লৈছো। ইয়াতে দিয়া আছে c = 100 + 0.8y। এটা কনজাম্পচন ফাংচনৰ ষ্টেণ্ডাৰ্ড ফৰ্মটো হৈছে যে c = c bar + by। ইয়াতে c হৈছে টোটেল কনজাম্পচন বা উপভোগ। দেন c bar হৈছে অটোনমাস কনজাম্পচন বা স্বতন্ত্ৰ উপভোগ। দেন y হৈছে নেশ্যনেল ইনকাম। আৰু y ৰ লগত যে মাল্টিপ্লাই হৈ আছে b, এই b টো হৈছে MPC। That is y ৰ যিটো কোফিচিয়েন্ট সেইটোৱে হৈছে MPC। ইয়াতে কুৱেশ্যনত দিয়া গিভেন কনজাম্পচন ফাংচনটো চোৱা যে c = 100 + 0.8y। ইয়াতে y ৰ কোফিচিয়েন্ট কিমান আছে 0.8। সো MPC ৰ ভ্যালু হ'ব 0.8। সো আমি লিখি দিব পাৰো যে MPC = 0.8। যদি MPC 0.8 হয় তেনেহলে MPS কিমান হ'ব? MPS = কি হয় যে 1 - MPC। কিয় যে MPC আৰু MPS দুয়োটা মিলি কিমান হয় 1 হয়। সো 1 - MPC কিমান পাইছো 0.8। That is 0.2। সো মনত ৰাখিবা এটা কনজাম্পচন ফাংচনত y ৰ যিটো কোফিচিয়েন্ট থাকে সেইটোৱে MPC। আৰু যদি MPS উলিয়াব লাগে তেনেহলে 1 - MPC কৰি দিবা। Thank you।